মই আপোনাৰ ফ্ৰণ্ট ভিউটো দেখাই আহিছোঁ ফ্লেটটোৰ ফ্ৰণ্ট ভিউ এইটো আপোনাৰ একচুৱেলি ফ্লেটটোৰ কমপ্লিট ফ্ৰণ্ট ভিউ হয় চাই লওক কমপ্লিট ফ্ৰণ্ট ভিউ আৰু ইয়াতে আপোনাৰ প্লাছ পইণ্ট CC কেমেৰা আছে কেয়াৰটেকাৰ আছে পানীৰ প্ৰব্লেম হয় আৰু এইবোৰ যিমান দেখিছে সব পাৰ্কিং হ'ব গাড়ী পাৰ্কিং হ'ব এইবিলাক এৰিয়াত আপোনালোকে পাৰ্কিং কৰিব পাৰিব কমপ্লিট পাৰ্কিং হ'ব ইয়াতে আৰু এইফালে ট্ৰেন্সফৰ্মাৰটো আছে ইয়াতে অলৰেডি এতিয়া আপোনাক ইয়াৰে লিফ্টটো দেখাইছোঁ এইটো লিফ্ট হয় চাই লওক আৰু এইফালে চিৰি আছে Hello friends, welcome back to our YouTube channel Smart Service friends. আজি আপোনাক 1 BHK এটা ফ্ল্যাট দেখাই আছো যেটো ফ্ল্যাট আপোনাৰ সেল কৰিব আৰু ব্র্যান্ড নিউ ফ্ল্যাট হয় আৰু এই ফ্ল্যাটটো আছে আপোনাৰ একদম 6 মাইল এৰিয়া খানাপাৰা এৰিয়া বুলি ক'ব পাৰি খানাপাৰা ৰুকমণি গাঁও জয়ানগৰ এৰিয়াত আছে খুব ধুনীয়া আৰু ৰোডৰ পৰা আপোনাৰ হাৰ্ডলি 200 মিটাৰ ভিতৰত সোমাব লাগিব এইফালে আপোনাৰ নিয়াৰ বাই NRL পেট্ৰল পাম্পটো আছে 6 মাইল ফ্লাইওভাৰৰ ওচৰত যেটো NRL পেট্ৰল পাম্প তাৰ ওচৰত দুটা সাইডে যাব পাৰি আপুনি জয়ানগৰ হৈও যাব পাৰে খানাপাৰা হৈও যাব পাৰে 1 BHK ব্র্যান্ড নিউ ফ্ল্যাট আৰু যেটো সেল কৰিব সেল প্ৰাইস মিনিমাম হয় কমপ্লিট ভিডিওটো চাই থাকক শেষত তাৰ ডিটেইলছ কমপ্লিট আপোনালোকক জনাই আছো সো বলক কলম কিহৰ ভিডিওটো আৰম্ভ কৰো লেটস এইটো দেখিছে এইটো 6 মাইল যোৱা ৰাস্তা হয় 6 মাইল আপোনাৰ 6 মাইল খানাপাৰা আৰু এইফালে দি আপোনালোকে জয়ানগৰ যাব পাৰে আৰু ফ্ল্যাটটোৰ এইটো হল ফ্ল্যাট আৰু 4 নম্বৰ ফ্লোৰত আছে এইটো মেইন এন্ট্ৰি হয় মেইন গেট আৰু ইয়াতে পাৰ্কিং হ'ব সাইডত যিমানবোৰ আপোনালোকে দেখিছে লেফট হ্যান্ড সাইডে পাৰ্কিং আৰু এপাৰ্টমেন্টৰ নাম আপোনালোকক কৈ দিছো আছিয়ানা এনক্লেভ হয় আৰু এইটো 4 নম্বৰ ফ্লোৰত আছে আপোনালোকে ফ্ৰন্ট ভিউটো চাই লওক এটো কমপ্লিট ফ্ৰন্ট ভিউ হয় আৰু এওঁলোকৰ আপোনাৰ ইয়াতে আপোনাৰ CC কেমেৰা আছে কেয়াৰটেকাৰ আছে এটো দেখিছে ট্ৰান্সফৰ্মাৰ সেপাৰেট ট্ৰান্সফৰ্মাৰ আছে আপোনালোকে গোটেইখিনি ৰেডি টু মুভ পাব আৰু এইটো হল লিফ্ট হয় এটো আৰু লিফ্টৰে আমি 4 নম্বৰ ফ্লোৰত যাম খুব ধুনিয়াকে কমপ্লিট ভিডিওটো চাই থাকিব আৰু এটো সিৰি হয় সিৰিৰেও আপোনালোকে ওপৰলৈ যাব পাৰে কমপ্লিট ভিডিওটো চাই থাকক এটো কমপ্লিট আপোনালোকে দেখিছে হল ৰুম কমপ্লিট এটো হল ৰুম হয় আৰু এই ফ্ল্যাটটোৰ সুপাৰ বিল্ডৰ এৰিয়া 630 স্কয়াৰ ফিট আছে আৰু এটো 4th ফ্লোৰত আছে লিফ্ট আছে সোসাইটি ফ্ল্যাট হয় ফুলি সিকিউৰড হয় এফালে দেখিছে ডাঙৰ এখন আপোনাৰ উইন্ডো খিৰকি দিয়া আছে আৰু আপোনালোকে ইয়াৰ পৰা ভিউটো ভাল পাব পোহৰ আহি থাকিব আৰু আমি সিধা গৈ ৰাইট হ্যান্ড সাইডে আপোনালোকে কিচেনটো পাব মডুলাৰ কিচেন হয় ধুনীয়া ওয়ালত আপোনাৰ টাইলছ দিয়া আছে বাকি আপোনালোকে এটা ডিজাইনখিনি নিজে কৰি ল'ব পাৰে যেনেকুৱা বিচাৰে আৰু আমি সিধা গৈ এটা আপোনাৰ আৰে টয়লেটটো আছে টয়লেটটো আপোনাৰ কমপ্লিট টাইলছ লগোৱা আছে ৱেষ্টাৰ্ণ টয়লেট হয় আৰু এইটো আপোনাৰ মাষ্টাৰ বেডৰুম হয় এইটো কমপ্লিট মাষ্টাৰ বেডৰুম চাই লওক একচুয়ালি ভিউটো ভাল বাহিৰৰ ভিউটো এটো দেখিছে এটো সিৰি হয় আৰু এটো 4 নম্বৰ ফ্লোৰত আছে ইয়াতে আপোনাৰ তিনিটা পাৰ্ট আছে ইয়াতে এটা পাৰ্ট আছে আপোনাৰ ইয়াতে এটা পাৰ্ট আছে আৰু আমি যেটো পাৰ্ট চাম হেটো হল এটো 3 নম্বৰ পাৰ্ট এটো 1 BHK হয় তে আপোনাৰ সিৰিৰে ওপৰতো যাব পাৰি তে আমি ভিতৰত সোমাম আৰু পাৰ্টটো চাই লম এটো আপোনাৰ 1 BHK ফ্ল্যাট হয় ব্র্যান্ড নিউ আৰু এই ফ্ল্যাটটো সেল কৰিব এটো আপোনাৰ এটা হল ৰুম হয় কমপ্লিট হল কাম ডাইনিং একদম ওয়াল সল হেৰি কৰা আছে গোটেইখিনি এটো আপোনালোকে দেখিছে একদম ব্র্যান্ড নিউ 1 BHK হয় কমপ্লিট
আৰু ইয়াৰ ফ্লোৰটো আপোনাৰ টাইলছ লগোৱা আছে কমপ্লিট টাইলছ আমি যদি সিধা যাওঁ সিধা গ'লে আপোনাৰ ইয়াতে কিচেনটো আছে এইটো কিচেন হয় কিচেন আৰু ইয়াতে ধুনীয়াকৈ মাৰ্বল লগোৱা আছে বেচিন দিয়া আছে বেচিনত গোটেইখিনি পাব আৰু আমি সিধা গ'লে এইটো লেফ্ট ৰাইট হেণ্ড সাইডে ইয়াতে আপোনাৰ টয়লেটটো আছে আৰু এইটো হ'ল আপোনাৰ বেডৰুমৰ সাইজ এইটো 10/11 10/11 হ'ব এইটো বেডৰুমৰ সাইজ 10/11 ধুনীয়া আৰু ওপৰত ফল চিলিঙো কৰিব ফল চিলিং কৰাই আছে লাইটিঙৰ হেৰি চেৰি আছে আৰু ফ্লোৰটো আপোনাৰ টাইলছ লগোৱা এতিয়া আপোনাক দেখাইছোঁ ইয়াৰে টয়লেটটো এইটো টয়লেট হয় টয়লেট আপোনাৰ কমপ্লিট ৱালত টাইলছ লগোৱা আছে কমপ্লিট টাইলছ দিয়া আছে টাইলছ লগোৱা আছে আৰু এইটো ৱেষ্টাৰ্ণ টয়লেট এইটো চাবৰ দিয়া আছে আৰু ইয়াতে এটা সৰু বেচিন দিয়া আছে ইয়াৰে ফুল ডিটেইলছ মই শেষত দি আছোঁ গোটেইখিনি ডিটেইলছ মই শেষত দি আছোঁ সো ফ্ৰেণ্ডছ ভিডিঅ'টো এইখিনিয়ে আছিল আশা কৰোঁ ভিডিঅ'টো চালে ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব আৰু আপোনালোকে যদি এই ফ্লেটটো কিনিম বুলি ভাবিছে ইয়াৰে ফুল ডিটেইলছ মই এতিয়া কৈ আছোঁ একচুৱেলি ফ্লেটটো 1 BHK সুপাৰ বিল্ড অফ এৰিয়া হয় 630 স্কুৱেৰ ফিট আৰু কাৰ্পেট এৰিয়া 460 স্কুৱেৰ ফিট হ'ব আৰু পাৰ স্কুৱেৰ ফিট বিচাৰিছে 4500 কে নেগোচিয়েবল টোটেল প্ৰাইচ হ'ব আপোনাৰ 24,60,000 খুব ধুনীয়া হয় আৰু এইটো 4th ফ্লোৰ আছে লিফ্ট আছে সোসাইটি আছে CC কেমেৰা আছে কেয়াৰটেকাৰ আছে এক্সট্ৰা আপোনাৰ পাৱাৰ বেকআপৰ কাৰণে জেনেৰেটৰ চেণ্টাৰ গোটেইখিনি আছে ধুনীয়া ফ্লেট আৰু এই ফ্লেটটো আপোনালোকে আজিয়ে কিনিব পাৰে একচুৱেলি 1 BHK ফ্লেটৰ ডিমাণ্ড বহুত সো এই ফ্লেটটো আপোনালোকে যদি পাৰচেজ কৰিব বিচাৰে আজিয়ে মোৰ লগত যোগাযোগ কৰিব পাৰে ডিসক্ৰিপচনত আপোনাৰ মোৰ কন্টেক্ট নম্বৰ আছে আপোনালোকে লিংকটোত ক্লিক কৰক আমাৰ মেম্বাৰশ্বিপ লওক আৰু ফ্লেটটো আজি আপোনালোকে বুকিং কৰক আৰু এই ফ্লেটটো আপোনালোকৰ লোন হ'ব ৰেডি টু মুভ একদম লোন হ'ব গোটেইখিনি হ'ব সো পলম কি হ'ল 1 BHK ফ্লেট আজিয়ে কিনি লওক আৰু থাকা আৰম্ভ কৰক জীৱনটো দুদিনীয়া হাঁহিত থাকক আনন্দত থাকক আৰু ইউটিউবত আমাৰ ভিডিঅ'বোৰ চাই থাকক মই নেক্সট ভিডিঅ'ত অতি সোনকালে আপোনালোকক লগ পাম ওকে বাই বাই শাবা খাইৰ খোদা হাফেজ